Akahbani Guwahatir FM Mohabahu Silpi Sahakarmi Azir Silpi Sahakarmi Borinno Sangeet Silpi Prabhat Sarma Pramanno Alekhyokhoni Rosona, Aru Projojona, Ajoy Kumar Borar. Eya Silpi Sahakarmir Ajir Khondo. জন্মই মানুহক মহান নকৰে কৰ্মইহে মানুহক মহান কৰে স্ব প্ৰতিভা আৰু কৰ্মৰ দ্বাৰা সমাজত নিজকে উজলাই তোলা তেনে এটি শিল্পী প্ৰাণ প্ৰভাত শর্মা অসমৰ সংগীত জগতৰ এগৰাকী পুৰুধা তথা আমাৰ আজিৰ শিল্পী সহকৰ্মী প্ৰভাত শর্মা অংকৰে বোলে বাণী ভকত মাটি আনি ও হৰি নাৰায়ণ নাৰায়ণ আজি মোৰ দেহাৰ নাই ভাল হে বাপু শুনা হবে মোৰ অৱসৰ সুন্দৰী দিয়া সত্ৰ সুন্দৰ দিয়া শব্দৰ পৰা পৰৱৰ্তী সময়ত সুন্দৰী দিয়া হৈছিল বৰপেটাৰ সমীপত মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱে প্ৰতিষ্ঠা কৰা এই সত্ৰতেই 1935 চনত প্ৰভাত শৰ্মাৰ জন্ম হৈছিল পিতৃ গিৰীশচন্দ্ৰ শৰ্মা আৰু মাতৃ দময়ন্তী প্ৰিয়া দেৱী জন্মস্থান সম্পৰ্কে আমাৰ শিল্পী সহকৰ্মী প্ৰভাত শৰ্মাই এক অন্তৰংগ আলাপত এইদৰে কৈছিল বৰপেটা সত্ৰৰ পৰা এমাইল পূব উত্তৰ কোণত সুন্দৰীদিয়া সত্ৰ এই সুন্দৰীদিয়া সত্ৰত মোৰ জন্ম হৈছিলে আৰু এইটো 21 আহাৰ 6 জুলাই 80 বছৰ আগতে আমাৰ সুন্দৰীদিয়াখন 4খন হাতী বুলি কয় এতিয়াও বৰপেটাত হাতী হিচাপে চলে চুবুৰীবিলাক আমাৰ হাতী বুলি কয় পাছত সুন্দৰীদিয়াখন 4 হাতী পূব হাতী পশ্চিম হাতী উত্তৰ হাতী দক্ষিণ হাতী নামঘৰ কেইবাটাও আছে ডাঙৰ নামঘৰটোৰ পৰা মহাপুৰুষ মাধৱদেৱৰ যিটো নামঘৰ সেই নামঘৰৰ পৰা পূবৰ ফালে হ'ল পূবহাটী পশ্চিমৰ ফালে পশ্চিমহাটী উত্তৰে উত্তৰহাটী দক্ষিণে দক্ষিণহাটী তাৰে পূবহাটীৰ মোৰ জন্মগ্ৰহণ সুন্দৰীদিয়া সত্ৰৰ যিটো বৰ নামঘৰ সেই নামঘৰৰ পৰা মোৰ ঘৰলৈ প্ৰায় 20 মিটাৰমান দূৰ নামঘৰৰ সাধাৰণতে পূবফালে এটা ভাস্কৰ বুলি কয় এইটো ভাস্কৰ এই ভাস্কৰৰ ৰাইট হেণ্ড চাইডেদি ভাস্কৰৰ যিটো কোণা এই কোণেৰে প্ৰথম নামি গৈ যিটো প্ৰথম ঘৰ সেইটোৱে মোৰ ঘৰ আছিল সত্ৰীয়া সংস্কৃতিৰ পৰিৱেশত অতিবাহিত হৈছিল প্ৰভাত শৰ্মাৰ শৈশৱকাল সুন্দৰীদিয়া সত্ৰত পুৱাৰ পৰা গধূলিলৈকে হৈ থকা পাঠ নাম কীৰ্তন ঘোষা বৰগীত আদি শুনি শুনিয়ে সংগীতৰ আদিপাঠ গ্ৰহণ কৰিছিল প্ৰভাত শৰ্মাই তেওঁ কৈছিল সৰুৰ পৰাই গীত মাত শুনি আছোঁ বুলি ক'লে ভুল নহয় তাৰমানে জন্মৰ পৰাই শুনাৰ কাৰণ নামঘৰৰ গোটেইখিনি বস্তু নাম কীৰ্তন নামঘোষা কীৰ্তন ঘোষা পুথিসমূহ বৰগীত এইবিলাকৰ গোটেইখিনি কথা ভাদ্ৰ মাহৰ যি কীৰ্তন এইবিলাক গোটেইখিনি নামঘৰৰ কথা আমাৰ ঘৰৰ পৰা শুনা যায় গতিকে জন্মৰ পৰা শুনা বুলি ক'লেও এইটো ভুল নহয় এই পৰিৱেশত সৰুৰ পৰা থাকে থাকে 6 বছৰমান বয়সত তেতিয়া এই সুৰবিলাক মোৰ মনৰ মাজত আহে আৰু গুণগুণাই মই গাওঁ কিছুমান মনত নাথাকে কিছুমান মনত আহে আৰু কিছুমান আহিয়ে গ'ল পুথিৰ সুৰ কিছুমান যেনে নামঘোষাৰ সুৰ কিছুমান এইবিলাক মুখাস্থই হৈ গ'ল আৰু কিছুমান দধুৰ মধুৰ হৈ থাকে বস্তু গম পাওঁ শুনিলে মাধৱ মুকুন্দ
অ মুৰাদি কি গতি হৈল হা মাৰ নামঘোষা সৰুতে শুনা আৰু এই সুৰে সৈতে শুনিছিলোঁ আৰু মনত আছে এতিয়াও এনেধৰণৰ পৰিৱেশত মই ডাঙৰ হৈছিলোঁ সুন্দৰী দিয়াৰ গাঁৱৰ স্কুলত বুনিয়াদী শিক্ষা আৰম্ভ কৰা প্ৰভাত শৰ্মাই ক শ্ৰেণীত পঢ়ি থাকোঁতেই নাটকত বালক কৃষ্ণৰ অভিনয় কৰিবলৈ সুযোগ পাইছিল সেই নাটকত কৃষ্ণৰ মুখত এটি গীত আছিল গীতটিত সুৰাৰোপিত কৰি আমাৰ শিল্পী সহকৰ্মী প্ৰভাত শৰ্মাই সংগীত জগতত প্ৰথম খোজ দিছিল এই সন্দৰ্ভত তেওঁ কৈছিল স্কুল যাওঁ কমান কমানত নাম লাগিছোঁ গাঁৱৰে স্কুল এই হাতীবিলাকত আমাৰ ঢোপালা কৰি যাত্ৰা কৰিব লাগে আজিকালি এই ভ্ৰাম্যমান থিয়েটাৰ নহয় যাত্ৰা এই চাৰিখন পাঁচখনমান বিচনা দিয়ে খাট আৰু চাৰিফালে চাৰিটা পেট্ৰ মাস্ক থাকে আৰু অলপ দূৰত গ্ৰীণ ৰুমটো থাকে আৰু সেই গ্ৰীণ ৰুমৰ পৰা আহি তাত এক্টিং কৰে বৰ ভাল ভাল ড্ৰামা কি হ'ল পূবৰহাটীৰ মানুহে এটা বাল্য কৃষ্ণ লাগে ড্ৰামাখনৰ নাম আছিল বেদ উদ্ধাৰ মই সেই দোকানত যাওঁতে পাহাৰত যাওঁতে খেতি পথাৰত যাওঁতে স্কুলত যাওঁতে দৌৰি দৌৰি যাওঁ আৰু গান গাই যাওঁ যাওঁ কিবা গান এটা আহি যায় আৰু মানুহে আৰু বাবাক ক'লে যে আপোনাৰ ল'ৰাটোক দিব নাকি বাল্য কৃষ্ণ এটা লাগে আমাৰ মোক ছিলেকশ্যন কৰিলে মই ৰিহাৰ্চেলত যাওঁ সন্ধিয়া সময়ত ৰিহাৰ্চেল চব সকলোৱে খেতি বাতি কৰি আৰু খেতি পথাৰৰ পৰা আহি আৰু তাত ৰিহাৰ্চেল কৰি আৰু আনন্দ হয় খুব পাছে তাত এটা গান আছিল সেই গানটো আমাৰ সেই সময়ত ওস্তাদ বুলি মাতিছিল কালীকান্ত ওস্তাদ আৰু একজন আছিল তেওঁৰ নাম আছিল কাইলা ওস্তাদ মাধৱ বৰদলৈ বুলি একজন আছিল তবলিচ তেওঁলোকে মানে মোক সেই গানটো অলপ অলপ হাৰমনিয়ামত এনে মোটামুটি গাই মই কিবা অসুবিধাহেন পালোঁ অসুবিধাহেন পাই মই গানটো নিজে নিজে আওৰাই থাকোঁতে মোৰ নিজৰ মাজতে এটা সুৰ আহিল সুৰ অহাত মই গানটো গাই দিলোঁ তাত ৰিহাৰ্চেলত গাই দিওঁতে সকলোৱে ক্লেপ দিলে বা ইমান সুন্দৰ হৈছে ভইচটো খুব ভাল আছিলে গানটো যেতিয়া মই নিজে কৰিলোঁ সুৰটো মই নিজে কৰিলোঁ গানটো আছিল মহাদেৱৰ আগত গাব লাগে কৃষ্ণই জ্বলি গ'ল পুৰি গ'ল নোৱাৰো সহিব যন্ত্ৰণা পুৰি গ'ল মোৰ ধাম শেষ হৈ গ'ল মোৰ কাম জ্বলি গ'ল পুৰি গ'ল এনেধৰণৰ আছিল মই এইটো সুৰ এইটো কেনেকৈ মোৰ সুৰটো আহিল কি হ'ল মই নিজে নাজানো বাঁহীৰ শুৱলা মাতৰ প্ৰতি আকৃষ্ট হৈ শৈশৱৰ পৰাই বাঁহী বাবলৈ লৈছিল প্ৰভাত শৰ্মাই বাঁহীত ফু দি নিজেই সুৰ দিছিল এবাৰ বৰপেটালৈ নাটক কৰিবলৈ গৈছিল বিষ্ণুপ্ৰসাদ ৰাভা নাটকত বাঁহীবাদকৰ প্ৰয়োজন হৈছিল সেয়েহে তবলাবাদক গোবৰ্ধন দাসে প্ৰভাত শৰ্মাক লৈ গৈছিল বিষ্ণুপ্ৰসাদ ৰাভাৰ ওচৰলৈ প্ৰভাত শৰ্মাৰ বাঁহীবাদন শুনি অভিভূত হৈছিল বিষ্ণুপ্ৰসাদ ৰাভা তেতিয়াই বিষ্ণুপ্ৰসাদ ৰাভাই প্ৰভাত শৰ্মাক বাঁহীবাদনৰ প্ৰাথমিক শিক্ষা দি অনুপ্ৰাণিত কৰিছিল সেই অতীত স্মৃতি ৰোমন্থন কৰি আমাৰ শিল্পী সহকৰ্মী প্ৰভাত শৰ্মাই এইদৰে কৈছিল বিষ্ণুদাক মোৰ চন তাৰিখ মনত নাই সৰু তেতিয়া মই সৰুকালত তেতিয়া মই স্কুলত পঢ়ি থকা পাইছিলোঁ ক্লাছ থ্ৰী মেনতে মই তেওঁক লগ পাইছিলোঁ বৰপেটাত বৰপেটাত এখন ড্ৰামা হৈছিলে তাত ফণী শৰ্মাদেৱ আৰু বিষ্ণুৰাভা দুয়োজনে গৈছিলে ড্ৰামাখনৰ নাম আছিল টিপু চুলতান মনমোহন হল বুলি চিনেমা হল এটা আছে এতিয়াও আছে সেই হলটোতে হৈছিলে এই ড্ৰামাখন গোবৰ্ধন দাস কিৰণ দাস আছিল এই গোবৰ্ধন দাস তবলিচ আছিল তেওঁ মোক লগ কৰি দিয়াৰ কাৰণে বিষ্ণুৰাভাক তাত লৈ গৈছিল মোক লগ কৰি দিছিল সেই ড্ৰামা চলি থকা ড্ৰামা ৰিহাৰ্চেল চলি থকা অৱস্থাত মই সেই বাঁহী চাহী বজ দেখা পালে সৰু সৰু বাঁহী মোৰ এটা দুটা বাঁহী আছিল এক সৰু সৰু বাঁহী একদম তাকে বজালোঁ তেতিয়া বিষ্ণুদাই খুব মনোযোগেৰে সুন্দৰকৈ মোক কৈছিলে যে বাপু তুমিতো বজাব পাৰিবা আমাৰ ইয়াতে বজাব পাৰিবা এই গোবৰ্ধনে তোমাক লৈ যাব এই বজাৰৰ পৰা তুমি বি ফ্লেটৰ বাঁহী আৰু চি চাৰ্পৰ তেতিয়া মই বি ফ্লেট চি চাৰ্প একো নাজানো এইবিলাক কিনি দিব তেওঁ কিনি দিলে মই লৈ আহিলোঁ আহোঁতে বিষ্ণুদাই মোক সুন্দৰভাৱে বি ফ্লেট কি চি চাৰ্প কি ডি চাৰ্প কি এফ কি জি কি
এইবিলাক গোটেই কথা সুন্দৰকৈ তেওঁ মোক বুজাই দিলে আৰু কেনেকৈ তাক স্কেল ধৰে কি ধৰণে বজায় এনেকৈ এনেকৈ মানে মোক মই বৰ সাহস পালোঁ আৰু মই সেই হাৰমনিয়াম দি অলপ অৰ্কেষ্ট্ৰাৰ নিচিনা বজাই এটা চিনৰ পাছত সেইবিলাক মই বজাব অভ্যাস কৰিলোঁ মই বজালোঁ লগে লগে অলপ অলপ টিপু চুলতানৰ এক্টিং কৰিছিলে হেৰি ফণী শৰ্মাদেৱে তাৰপৰা বিষ্ণুদাই এটা গান গাইছিলে তেওঁ অন্ধ হৈ এডাল লাখতিৰ মূৰত তেওঁ ধৰে আৰু লাখতিডালৰ আগফালে এটা সৰু ছোৱালীটো আছিল আমাৰ সংগীতজ্ঞ গিৰিশ দাসৰ ছোৱালী নমিতা দাস আমাৰ ৰেডিঅ' ষ্টেচনৰ এতিয়াও আৰ্টিষ্ট তেওঁ নিয়মীয়া আৰ্টিষ্ট আধুনিকৰ তাৰ সেই এটা মূৰত সেই ছোৱালীজনী ধৰে নমিতাই আৰু একফালে বিষ্ণুদাই ধৰে ধৰি এটা গান গাইছিলে গানটোৰ পাছৰখিনি মোৰ মনত নাই কিন্তু প্ৰথমখিনি মোৰ মনত আছে এক লাইন আৰু মই তাত বাঁহী বজাইছিলোঁ ষ্টেজত ওলাই তেওঁ ষ্টেজখন আগেদি ঘূৰি ঘূৰি আহি আৰু ভিতৰত সোমাই আহে বেলি মাৰ যায় নে জাগিল হাই সোণৰ হিন্দুস্থান এনেকৈ গাইছিল গানটো কাৰ গান কোনে লিখা কি কথা নাজানো আৰু ইয়াৰ পিছৰখিনি মই পাহৰি গৈছিলোঁ সুন্দৰী দিয়া সত্ৰত সত্ৰীয়া সংস্কৃতিৰ শিক্ষা গ্ৰহণ কৰা প্ৰভাত শৰ্মাই পৰৱৰ্তী সময়ত বৰপেটাৰ জয়কৃষ্ণ সংগীত বিদ্যাপীঠৰ পৰা ধ্ৰুপদী আৰু পৰম্পৰাগত সংগীত শিক্ষা লাভ কৰিছিল তেওঁৰ গুৰু তথা পথ প্ৰদৰ্শক গংগাধৰ দেৱমিশ্ৰ সত্যকৃষ্ণ দেৱমিশ্ৰ ভৱকৃষ্ণ দেৱমিশ্ৰ মতিলাল দাস গিৰিশচন্দ্ৰ দাস দয়ালকৃষ্ণ সূত্ৰধৰ যাদৱচন্দ্ৰ পাঠক নৰহৰি বুঢ়াভকত আদি বৰপেটাৰ বৰণ্য ব্যক্তিসকলৰ সান্নিধ্যই থলুৱা গীত মাত আৰু বাদ্যযন্ত্ৰৰ প্ৰতি তেওঁৰ অনুৰাগ বঢ়াইছিল বৰপেটাৰ জয়কৃষ্ণ সংগীত বিদ্যাপীঠত নামভৰ্তি হোৱাৰ মুহূৰ্তৰ কথা সোঁৱৰি আমাৰ শিল্পী সহকৰ্মী প্ৰভাত শৰ্মাই এক অন্তৰংগ আলাপত এইদৰে কৈছিল আমাৰ মিশ্ৰ পৰিয়ালৰ গংগাধৰ দেৱ মিশ্ৰ সত্যকৃষ্ণ দেৱ মিশ্ৰ ভৱকৃষ্ণ মিশ্ৰ মোৰ সেই গান চান শুনি আছিল মিশ্ৰ পৰিয়াল বৰপেটাত বৰ বিখ্যাত পৰিয়াল সংগীতেই তেওঁলোকৰ ঘৰত মোৰ গুৰু আছিল গংগাধৰ দেৱ মিশ্ৰ সত্যকৃষ্ণ দেৱ মিশ্ৰ এই দুজন মোৰ মেইন গুৰু তেওঁলোকৰ ভৱকৃষ্ণ দেৱ মিশ্ৰ যোৰহাট কলেজৰ প্ৰিন্সিপাল আছিল তেওঁ এনেকৈ মিশ্ৰ ফেমিলি তেওঁলোকৰ গংগাধৰ দেৱ মিশ্ৰই বোধ কৰি দেখিলে নেকি মোক দেখি তেওঁলোকৰ এটা গানৰ স্কুল আছিল এতিয়াও আছে সেই স্কুলখন অসমৰ সৰ্বপ্ৰথম স্কুল বুলি কয় সেইখন হ'ল জয়কৃষ্ণ সংগীত বিদ্যালয় জয়কৃষ্ণ আছিল কটনৰ প্ৰফেচাৰ তেওঁলোকৰ ডাঙৰ ভাই সবচে পাছত গংগাধৰ দেৱ মিশ্ৰই বাবাক ক'লে যে এনেকৈ তোমাৰ ল'ৰাটো আমাৰ গানৰ স্কুললৈ দি দিয়া সি ছিষ্টেমেটিক আগবাঢ়িব তেতিয়া মোক নাম লিখি দিলে মই গানৰ স্কুলত আহিলোঁ আৰু ক্লাছ থ্ৰীত পঢ়িছোঁ বোধ কৰোঁ তেতিয়া জয়কৃষ্ণ সংগীত বিদ্যাপীঠত মতিলাল দাস আৰু গিৰিশচন্দ্ৰ দাসে আধুনিক গীত নৰহৰি বুঢ়াভকতে বৰগীত আৰু ধ্ৰুপদী সংগীত শিকাইছিল গংগাধৰ দেৱমিশ্ৰ আৰু সত্যকৃষ্ণ দেৱমিশ্ৰই গুৰুসকলৰ অৱদানৰ কথা সোঁৱৰি আমাৰ শিল্পী সহকৰ্মী প্ৰভাত শৰ্মাই এইদৰে কৈছিল মতি ওস্তাদে যিটো শিকাই দিছে গান সেইটো মই তাত প্ৰেক্টিচ কৰোঁ হাৰমনিয়ামত হাৰমনিয়ামত দেখুৱাই দিছিল আঙুলিত আঙুলিত ধৰি ধৰি সেইটো অ ৰে মোৰা ৰে অ ৰে মোৰে অ ৰে মোৰা ৰে জগ জন তাৰণ কাৰণ হৌ ৰে অৰে মোৰা ৰে এইবিলাক সেনেকৈ বৰগীত নৰহৰি বুঢ়া ভক্তি শিকোৱা তাৰ বহুত মডাৰ্ণ চং গিৰিশ বাবু শিকোৱা এনে বহুত সত্য মিশ্ৰ শিকোৱা গংগাধৰ দেৱ মিশ্ৰ শিকোৱাগিনি সেইবিলাকো মনত ৰাখিব লাগে আকৌ মোৰ খুব মন দি মই এই কামখিনি কৰোঁ স্কুলত পঢ়ি থাকোঁতেই প্ৰভাত শৰ্মাক এখন নাটকৰ সংগীত পৰিচালনাৰ দায়িত্ব দিছিল বিষ্ণুপ্ৰসাদ ৰাভাই নাটকৰ সংগীতৰ বিষয়ে বিষ্ণুপ্ৰসাদ ৰাভাই শিকাই দিয়াৰ কথা আছিল কিন্তু যথাসময়ত বিষ্ণুপ্ৰসাদ ৰাভাক লগ কৰিবলৈ গৈ দেখিলে ৰাভাদেৱৰ ঘৰৰ দুৱাৰত সদায় ওলমি থাকে এটা ডাঙৰ তলা সেয়েহে সংগীতৰ ৰিহাৰ্চেল নকৰাকৈ আৰম্ভ হৈছিল নাটক
সেই নাটকৰ সংগীতৰ বিষয়ে আমাৰ শিল্পী সহকৰ্মী প্ৰভাত শৰ্মাই এইদৰে কৈছিল। চিন্তা কৰিব নালাগে নহয়, মই আছো, মই দিম ন এতিয়া ঠিক কৰে। ঐ আপি এইবুলি মহিন্দা বুলি এটা বঙালী ভদ্ৰলোক আছিল, তেওঁৰ ছোৱালী তিনিটা আছিল। এটা ছোৱালী তাৰে চংচেন নামৰ ধৰণৰ কাম কৰিছিল, আৰু এটা আমাৰ বেউলা হৈছিল বৰ। সেই ছোৱালীজনী আহিল, ঐ আপি সিখানে ইঞ্চত আছিল। এনেকৈ পিছফালে দি আহি আৰু আমাৰ, অঁ ব প্ৰভাত শুনিবা তুমি, ঐ আপি তোক যেতিয়া চিনটো সুধিব তুমি বোলে, মানে সেইটো বাগিচাৰ চাহ বাগিচাৰ মেনেজাৰৰ ছোৱালী ডামাত, তুমি বোলে ভাল নাচিব পাৰা তেতিয়া তুমি তো কবাই মই নাচিব পাৰোঁ, তেতিয়া তুমি নাচ আৰম্ভ, মিউজিকৰ কথাই নাই, নাচ আৰম্ভ কৰিবা, আমাৰ মিউজিক উঠি যাব। প্ৰভাত তুমি প্ৰথমে ডুগিটোত ঘুম ঘুমাই দিবা, মই তালযোৰ ল'ম, তাৰপিছত মই হাৰমনিটো ল'ম, তুমি বাঁহীটোত ইমূৰ সিমূৰৰ পৰা তুমি আঙুলিবোৰ বলাবা, চাৰিগা আমাৰ পথা ধ্যান নাভাবা, এই ধৰণে তুমি কৰিবা, কৰি ওপৰলৈ উঠি যাবা, যাই যাই গিৰ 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 গিৰকে একদম চলি যাব বস্তুটো। যেতিয়া আমাৰ মিউজিকটো একদম উদ্ধগামী হ'ব, তুমি আপি সেই ছোৱালীজনীক কৈছে, তুমি আলু লাইট কেক হৈ তুমি খুব ঘূৰিবা, ঘূৰি তুমি পৰি যাবা ধমকে। হ'ল প্ৰভাত বুজিলা, মিউজিক মোক ধুমকে দিব দিছে, আৰু কি বাহিৰত কিৰি কিৰিকে দিব দিছে, আৰু তালযোৰা ঘাং ঘাংকে দিব দিছে, হাৰমনিয়ামটো তেওঁ থাকোঁ আৰু তালযোৰ তাতে থ'ব দিব, কেথেনবা তেওঁ বৈ যাব, মই বৈছোঁ চিনটোত, আৰু আৰম্ভ হৈছে চিন। আৰু এই যেন আৰম্ভ নাচ আৰম্ভ ধুম ঘৃহিম তাল খা খা, তাৰপিছত আৰু কিবা বাহিৰটো তুলু বুলু বুলু, আৰু হাৰমনিয়ামটো গেৰ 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 গেৰ, মোৰ এনেকৈ এটা বিশৃংখল আৰু মস্ত একেবাৰে সাংঘাতিক হুলস্থুল এটা হৈ ওপৰলৈ উঠি যায়, ঘম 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 কৰে একদম চূড়ান্ত আৰু, তাল য'ত যিমান জোৰ আছে তেওঁৰ হাতত আৰু ইমান জোৰ তাল আৰু একদম যাই ঘেমকৈ পৰি গৈ ছোৱালীও পৰি গৈছে। তেতিয়া মানুহে খুব ক্ৰেপ দিছে, শেষ হোৱাৰ লগে লগে বিষ্ণুদাই কয় মোক, প্ৰভাত দেখিলা ড্ৰামাত কৈ আমাৰ মিউজিকেই ভাল হ'ল। প্ৰভাত শৰ্মাই বহুকেইবিধ লোকবাদ্য বজাব পাৰিছিল, খোল, ভোৰতাল, দোতাৰা, নেগাৰা আৰু বাঁহী। তদুপৰি হাৰমনিয়াম আৰু তবলাও সুন্দৰকৈ বজাইছিল। বাঁহীৰ প্ৰতি অনুৰাগ বাঢ়ি অহা দেখি বাঁহীবাদনৰ উচ্চ শিক্ষাৰ প্ৰয়োজনৰ কথা চিন্তা কৰি প্ৰভাত শৰ্মাক আকাশবাণীৰ অখিল ভাৰতীয় সংগীতানুষ্ঠানত বাঁহীৰ বিখ্যাত সংগীতজ্ঞ পণ্ডিত পান্নালাল ঘোষৰ বাঁহীবাদন শুনিবলৈ পৰামৰ্শ দিছিল গুৰু গংগাধৰ দেৱমিশ্ৰই। সেই কথা সুঁৱৰি আমাৰ শিল্পী সহকৰ্মী প্ৰভাত শৰ্মাই এইদৰে কৈছিল, গুৰু প্ৰধান গুৰু বৰপেটাৰ গংগাধৰ দেৱ মিশ্ৰ, তেওঁ শনিবাৰ আছিল সেইদিনাখন দুপৰীয়া মোক মাতি পঠাইছে, মই গ'লোঁ, প্ৰভাত আহিছা, খুব ঠাণ্ডা মানুহ আছিল, অঁ আহিছোঁ ছাৰ, অঁ তোমাক মাতিলোঁ বহা চাহ খোৱা, পিতলৰ গিলাচত চাহ খাব দিছিলে, মোক সুন্দৰকৈ চাহ এটা খালোঁ মই। খোৱাৰ পিছত মোক ঠাণ্ডা হোৱাৰ পিছত তেওঁ ক'লে, প্ৰভাত তুমিতো বহুত বাঁহী বজাইছা, বোলে হয় বজাইছোঁ ছাৰ, কম্পিটিশ্যন টম্পিটিশ্যনৰ প্ৰাইজ পাইছা, তুমি বিশেষভাৱে নাম কৰিছা, আৰু এই শিক্ষাখিনি তুমি আমাৰ স্কুলৰ পৰাই যোৱা কৃষ্ণ সংগীত বিদ্যালয়ৰ পৰাই পাইছা, আমি তোমাক যিখিনি পাৰোঁ শিকাইছোঁ, তে বাঁহী বিদ্যাটো তুমি বহুত নাম কৰিছা, যে তোমাক মাতিলোঁ এটা কাৰণত, এই বাঁহীটো মানুহে সাধাৰণতে বুজি পায় যে এইটো ভেড়াৰখীয়া গৰুৰখীয়াবিলাকে বজোৱা এটা বাঁহৰ বিন্ধা কৰা এটা ইনষ্ট্ৰুমেণ্ট এটা বাঁহী। এই বাদ্যটো এজন মানুহে বহুত বছৰ সাধনা কৰাৰ পাছত সিদ্ধি লাভ হৈছে যে তেওঁ ইণ্ডিয়ান ক্লাছিকেল মিউজিক বাঁহীত তেওঁ তুলিছে, ৰেৱাজ কৰি তাক কৃতকাৰ্য হৈছে। আমাৰ অল ইণ্ডিয়া ৰেডিঅ'ত এটা নেশ্যনেল প্ৰগ্ৰাম বুলি প্ৰগ্ৰাম আছে, সেইটো দিল্লীৰ পৰা হয়, সেই দিল্লীৰ প্ৰত্যেক শনিবাৰে হয় 9টা বজাত। এই প্ৰগ্ৰামটোত যিবিলাক ক্লাছিকেল সংগীতজ্ঞ যিবিলাকে শিকিছে ইনষ্ট্ৰুমেণ্টেলে হওক ভোকেলে হওক, এই শিক্ষাবিলাক লোৱাৰ পিছত যদি কোনোবাই এই নেশ্যনেল প্ৰগ্ৰামটোত একবাৰ এটা প্ৰগ্ৰাম কৰিব পাৰে তেনেহ'লে তেওঁ এটা সাৰ্থক হোৱা বুলি ভাবে। বাঁহীৰ বস্তুটো ভোকেল ইনষ্ট্ৰুমেণ্ট বুলি কোৱা হয়, গলাৰ কামবিলাক সেই বাঁহীটোত উঠিব লাগে ভোকেল ইনষ্ট্ৰুমেণ্ট হ'লে, গতিকে তেওঁৰ বাঁহীটো কিন্তু অলপ ডাঙৰ আকাৰৰ, এই ডাঙৰ আকাৰৰ বাঁহীটোত তেওঁ এই ক্লাছিকেল ৰাগ ৰাগিনী বজাইছে। আজি তেওঁৰ প্ৰথমবাৰৰ কাৰণে দিল্লীৰ পৰা প্ৰগ্ৰাম হ'ব, মানুহজনৰ নাম হ'ল পান্নালাল ঘোষ। গতিকে তুমি আজি 9টা বজাত যিকোনো ৰেডিঅ'ত, আৰু এইটো এটা কথাকে, যিকোনো ৰেডিঅ'ৰ যিকোনো চেণ্টাৰ ধৰিলে সেই প্ৰগ্ৰামটো আহিব 45 মিনিটৰ কাৰণে, তুমি আজি শুনিবই লাগিব এই বাঁহীটো। পণ্ডিত পান্নালাল ঘোষৰ বাঁহীবাদন শুনি প্ৰভাত শৰ্মা হৈ পৰিছিল বিমুগ্ধ বিস্ময়। তেওঁতকৈ আন কোনেও ভালকৈ বাঁহী বজা